Hello everyone. আপোনালোক সকলোকে আগৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আৰু আপোনালোকক মই আগৰটো ভিডিঅ'ত কৈছিলোঁ, মই লাষ্ট যিটো ভিডিঅ' দিছিলোঁ সেইটো ভিডিঅ'ত কৈছিলোঁ যে মই বিহু গিফ্টবোৰ দেখাম বুলি। কিন্তু মানে মই বিহু উৰুকা দিনাখন যিটো ভিডিঅ' কৰিছিলোঁ, মানে গৰু বিহু দিনাখন কৰা ভিডিঅ'টোত কৈছিলোঁ কি কি গিফ্ট পালোঁ সেইখিনি আপোনালোকক দেখাম বুলি। সেইদিনাখনে ভিডিঅ'টো কৰিছিলোঁ, কিন্তু সেইদিনা ভিডিঅ'টো বহুত বেছি দীঘল হৈ যোৱাৰ কাৰণে মই পাৰ্ট ওৱান পাৰ্ট টুকে দিব লগা হৈছে। আৰু আজি আপোনালোকক মই সেই গিফ্ট খিনিৰ ভিডিঅ' দেখাম। মই সেইকাৰণে ভিডিঅ'টো দিবলৈ নহ'ল, দিবলৈ হ'লে মানে বহুত বেছি দীঘলীয়া হৈ যাব, সেইকাৰণে নিদিলোঁ মই সেইদিনাখন। আৰু ভাবিলোঁ যে আজি মই আপোনালোকলৈ সেই ভিডিঅ'টো আগবঢ়াওঁ, আপোনালোকে ভিডিঅ'টো চাবচোন একেবাৰে শেষলৈকে চাব। মই কিমান কোনে কোনে আমাৰ ঘৰত কোনে কোনে কাক কাক কেনেকুৱা গিফ্ট দিলে সকলোখিনি দেখাইছোঁ, আপোনালোকে চালে গম পাব। আৰু লগতে গহনাও আছে, বিহুৰ কাৰণে লোৱা গহনা কিছুমান আছে, আপোনালোকক সকলোখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু সেইদিনাখন দেখাব নোৱাৰাৰ কাৰণে বহুত বেছি দুখিত। আচলতে ভিডিঅ'টো কেতিয়াবাই দিব লাগিছিলে, মোৰ দিবলৈ থাকি গৈছিলে এডিট কৰোঁতে মেলোতে, বহুত দেৰি হৈ গ'ল বাৰু। যি কি নহওক, ভিডিঅ'টো আপোনালোকলৈ এতিয়া আগবঢ়াইছোঁ, তেতিয়াহ'লে চাই লওক। হেল্ল' এভৰিওৱান, এতিয়া চব কৰি হৈ গ'ল, সেৱা চেৱা কৰিলোঁ আমি খাই বৈ আজৰি। আৰু এতিয়া মই আপোনালোকক দেখাম মই কিমান গিফ্ট পালোঁ আজি, অকল মই নহয় গোটেই ঘৰখনৰ মানুহে কোনে কাক কি দিলে চব দেখাম আপোনালোকক। ইয়াৰ গিফ্ট চব বিশ্বনাথত গিফ্টে একদম ভৰি আছে, দেখিছেনে? অসমীয়া গহনাৰ পৰা একদম কাপোৰ কানিলৈকে চব আৰু মোৰ দেখি। এইফালে দেউতাৰ ঢোল বজাই আছে, ককায়েকৰ ঢোলটো। আৰু এতিয়া ভাবিছোঁ যে মই গিফ্টবোৰ এটা এটাকৈ দেখাওঁ আপোনালোকক, ময়ো ভালকৈ চোৱাই নাই, পেকেট হৈয়ে আছে চব, সেইকাৰণে দেখাইও যাওঁ আপোনালোকক, ময়ো চাই যাম। ষ্টাৰ্ট কৰোঁ গিফ্টবোৰ চাবলৈ, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। এয়া বিহু গিফ্ট দেখিছেনে কিমান একদম বিহু গিফ্ট। আপোনালোক দেখাওঁতে এতিয়া মোক আকৌ মজা ওলাই যাব, কিমান গিফ্ট পালোঁ তেতিয়াহ'লে আপোনালোকে গম পাইছে আৰু, চাওঁ চাওঁ চাগে লাগিছে। গতিকে অসমীয়া গহনাৰ পৰা একদম মুঠতে অসমীয়া গহনা কিন্তু আপোনালোকে দেখা নাই চাগে ন, পিছলৈ আনিলে দেখিব, আপোনালোকে দেখালে গম পাবই। অসমীয়া গহনাখিনি এনেকৈ এবাৰ দেখাই দিওঁ, যদি সম্ভৱ হয় দেখাবলৈ তেতিয়াহে দেখাম। একদম এটা মই উলিয়াই লৈছোঁ, এয়া এয়া অসমীয়া গহনা চাই এফালৰ পৰা দেখাই যাম আপোনালোকক। ভিডিঅ'টো খালি আপোনালোকে শেষলৈকে চাব, বেটাই আমনি কৰি আছে আৰু বাকী ঘৰত কোনো মানুহ নাই, গতিকে বাইদেউ এই বেটাক চাই আছে। আৰু মই আপোনালোকক দেখাই লওঁ এটা এটাকৈ কিমানগাল গিফ্ট। প্ৰথমতে ষ্টাৰ্ট কৰোঁ কাৰ পৰা, মোৰ নিজৰ পৰাই ষ্টাৰ্ট কৰোঁ, তেতিয়াই ভাল লাগিব। হাই এইজনো কেতিয়া মনে মনে খুব মনে মনে গিফ্ট পাই আছে মোক। বাইদেউৰ ৰুমত বহুত বেছি উৎপাত হ'ল, সেইকাৰণে আপোনালোকৰ ইয়াত শেষ কৰিব নোৱাৰিলোঁ দেখাই পেলাই। এতিয়া আহিলোঁ ৰুমলৈ, তাত দেখাব নোৱাৰিলোঁ তাৰমানে ইমান উৎপাত, বেছি উৎপাত সিহঁতৰ। আৰু এতিয়া দেখাই যাওঁ আপোনালোকক, প্ৰথমতে মোৰ নিজৰখিনি দেখাওঁ, এতিয়া বেছি ভাল লাগিব। এইযোৰ এইযোৰ দিছে মোক মোৰ হাজবেণ্ডে, এইটো ইয়াৰ ব্লাউজটো হেভি ফুলৰ হয়, একো ষ্টাইল দি চিলোৱা নাই, এনেই ৰাউণ্ডিঙিকৈ এনেকৈ চিলাইছোঁ। এইটো ব্লাউজ আৰু এয়া মেখেলা, এইযোৰ মই চিলাই মেলি থৈ দিছোঁ, ক'ত ফুৰিবলৈ গ'লে পিন্ধি যাব লাগিব। এইখন মেখেলা আৰু এইখন চাদৰ, চাদৰখনৰ দহিখিনি চাওকচোন ভাল লাগিছেনে, মোৰ বৰ ভাল লাগিছে, দহিখিনি দীঘলীয়াকৈ বান্ধিছে অকণমান। এইখন চাদৰখন পিন্ধিলে আপোনালোকে দেখিবই, সেইকাৰণে এতিয়া মই পিন্ধি মেলি দেখুওৱা নাই, এনেই অকল গিফ্টকেইটাই দেখাই গৈছোঁ কি কি পালোঁ। তাৰপিছত এইযোৰ এযোৰ, তাৰপিছতে আৰু কি পালোঁ, আৰু এইযোৰ এযোৰ উকা মিক্স পাটৰ যোৰা, এযোৰ দিছে মোৰ শহুৰ দেউতাই, এযোৰ মই আপোনালোকক খুলি নেদেখাওঁ আৰু এতিয়া এযোৰ। তাৰপিছতে আৰু এযোৰ, এইখন আছে শাড়ী, এইখন দিছে দাদা আৰু বাইদেউ, এইখন শাড়ী একদম কোমল হয়, শাড়ীখন পিন্ধিবলৈ ভাল লাগিব, কালাৰটোৱে মোক কেনেকুৱা লাগিব। এইটো কালাৰ মই শাড়ী পিন্ধা নাই আগতে, এইটো কালাৰ মই মেখেলা চাদৰ পিন্ধা নাই, আপোনালোকে পিন্ধিলে দেখিবই মই এনেও চিলামেই সোনকালে। এইখন শাড়ীখন চিফনৰ হয়, বহুত ভাল লাগিব নিচিনা লাগিছে পিন্ধিবলৈ, কিন্তু কালাৰটোৱে মোক কেনেকুৱা লাগিব নাজানো, মই আগে পিছে পিন্ধা নাই। এইযোৰ এযোৰ হৈ গ'ল মোৰ ভাগৰ, বৰমাচি কৰিবলৈ আহিছে মোৰ ওচৰত, আমি দুটা এনেকৈ বহি লওঁ, আমি দুটা এনেকৈ বহি লৈ আমি এতিয়া দেখুৱাম দে, মানে কি ওলালে চোৱা, এইটো কি ওলালে চোৱা, এইযোৰ বৌমাক মনে মনে বৰ্তাই গিফ্ট দিলে দেই, কেনেকুৱা লাগিছে তোমালোকে ক'বা দেই, এইযোৰ বৰ ধুনীয়া লাগিছে কাপোৰযোৰ সঁচাকৈ দেই, এইযোৰ দেখালো মনে মনে দিয়াৰ কাৰণে বেছিকৈ দেখাই নাথাকো। এইখন মেখেলা, এইখন মেখেলাখন, মেখেলাখন মুগা কালাৰ, বৰ ধুনীয়া লাগিছে সঁচাকৈ, কাপোৰযোৰ ধুনীয়া লাগিছে, কটনৰ হয় এযোৰ, পিন্ধিবলৈ মজা লাগিব। আৰু তুমি দেখাই নাচোন এইযোৰ কোনে দিলে, দেখাই নাচোন কোনে দিলে। তাৰপিছতে ইয়াত আছে দুযোৰ, ইমানেই গিফ্ট পালে মুঠতে, এযোৰ আমি দিছোঁ গিচা যোৰা, চিম্পুল আৰু এনেই বহুত দামী দিব নোৱাৰোঁ, এইযোৰ দিছে দাদাই, এইযোৰ কাপোৰ বৰ ধুনীয়া লাগিছে,
সিলোৱা নাই, খালি বাইদেউ মই চিলালো উৎপাত কৰি। মোৰ প্ৰথমতে পিন্ধিব লাগে এখন মেখেলাখন, ন এইখন মেখেলাখন দীঘল দীঘল ফুলৰ, বেছিকে নেমেলো। তাৰপিছতে এইখন চাদৰ, এইযোৰ বহুত ধুনীয়া লাগিব পিন্ধিবলৈ গৰমত, মানে য'তে হ'লেও এযোৰ পিন্ধি যাব পাৰি। খুব ধুনীয়া কাপোৰ গিফ্ট পাইছে আৰু মোৰ ধুনীয়া ধুনীয়া বিহুত গিফ্ট। এযোৰ ৰিহা, ৰিহা যোৰা মিক্স পাটৰ হয়, এযোৰ দিছে দেউতাই, শহু দেউতাই, বাইদেউ এযোৰ মোক এযোৰ দিছে। এইখিনি মাইকী মানুহৰ কাপোৰখিনি দেখা শেষ হৈ গ'ল, এইখিনি প্ৰতি বাইদেউ কাটি দিছে চিলাবৰ কাৰণে। তাৰপিছতে এতিয়া আপোনালোকক দেখাওঁ মতা মানুহৰ গিফ্টবোৰ। প্ৰথমতে দেখাওঁ আমাৰ বেটা গিফ্টবোৰ, এইখিনি এইটো এযোৰ দিছে দেউতাই বেটাক, আমাৰ অকমিনী বেটাক দিছে। এইযোৰ মোৰ ধুনু চিলাই চোৱা, এইযোৰ গেঞ্জি কাপোৰৰ হয়, পিন্ধিবলৈ খুব ভাল পাব গৰমত। ইয়াৰ লগত এইটো পেণ্ট, ইয়াৰ লগত এইটো পেণ্ট এযোৰ হৈ গ'ল এযোৰ। তাৰপিছতে এইযোৰ আপোনালোকক মই আনোতে দেখাইছিলোঁ, যদি মোৰ ৰেগুলাৰ ভিউৱাৰ্ছসকলে গম পাব এই কাপোৰযোৰ দেখাৰ লগে লগে। এইযোৰ এইটো ৱাচকোট হয় ইয়াৰ লগত, এযোৰ তাকে এটা পিন্ধাইছিলোঁ তাৰমানে, সেইটো কাৰণে অকণমান খোজ মোজ খাই আছে। এযোৰ মই দিয়া, আৰু এইযোৰ আটাইতকৈ ধুনীয়া এইযোৰ, এইযোৰ দেখিছেনে, এইযোৰ দিছিলে দাদা বাইদেউ বৌমাক বৰ্তাকে দিয়া, মানে এইযোৰ এইযোৰ তাক পিন্ধোৱা হোৱাই নাই, বিহু বুলি লাতিয়া কৰি পেলাব কাৰণে নাই পিন্ধোৱা এইযোৰ তাক আজি। এইযোৰ এযোৰ তাৰ তিনিযোৰ। তাৰপিছতে এইটো দিছোঁ আমি দেউতাক, সৰু দেউতাক, এইটো সৰু দেউতাক এইটো সেৱা কৰোঁতে দিছোঁ, বগা স্পৰ্টিং হয় এইটো। চবৰে গিফ্টবোৰ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, আৰু চবতকৈ বেছি গিফ্ট পাইছে দাদাই এইটো জিন্স, এইটো খুব ধুনীয়া চাৰ্ট এটা আনিছে বগা, বহুত ধুনীয়া লাগিছে। এইকেইটা হৈছে দাদাৰ ভাগৰ, বিহু গিফ্ট হিচাপে লৈছে, নিজে লৈছে বুলি ক'ব লাগিব কাৰণ বাইদেউ দাদা পইচা বাইদেউ দিব, সেইকাৰণে এইখিনি দাদাৰ ভাগৰ হৈ গ'ল। তাৰপিছতে আৰু ইয়াত আছে বহুত গিফ্ট, বা এইটো হৈছে আমাৰ ধুনু ভাগৰ, ধুনু বেটাৰ ভাগৰ, এইটো এটা বগা স্পৰ্টিং, এইটো বগা স্পৰ্টিং দেখিছেনে, পোহৰটো অকণমান খেলি মেলি হৈ গৈছে, এইটো বগা স্পৰ্টিং খুব ধুনীয়া, এইটো পিন্ধিলে সি। আৰু এইটো দিছোঁ ধুনুক, আমি মেলি নেদেখা আৰু বেছিকৈ, এইটো স্পৰ্টিং আমি দিছোঁ, মানে দদাইকে আনি দিছে, অকল মই বুলি ক'লে বেয়া হ'ব। আৰু এইটো জিন্স দিছে দৌতিয়েকে, মানে দেউতাই দিছে এইটো জিন্স বেটাক। তাৰপিছতে এইটো দিছে আমাৰ নেক্সট পাৰ্টত থকা অনন্ত ভাইটিয়ে দিছে, এইটো অনন্তই দিছে, এইটো ধুনুক দিছে, মানে ঢেৰ গিফ্ট আৰু, গিফ্টে গিফ্ট সিহঁতৰ মুঠতে। এইখিনি ধুনুভাগৰ গিফ্ট হৈ গ'ল। আৰু এইটো দিছে মোৰ হাজবেণ্ডক, দাদাই দিছে, মানে ককায়েকে দিছে, এইটো এইটো পিন্ধা নাই, আৰু যিটো দেউতাই দিছিলে সেইটো পিন্ধিয়ে গ'ল, ওলাই গ'ল, ঘৰত নাই এতিয়া, সেইকাৰণে আপোনালোকক সেইটো দেখাব নোৱাৰিলোঁ। আৰু এইটো দিছে অনন্ত ভাইটিয়ে, আমাৰ এক্সপাৰ্টে থাকে যে, সি দিছে এইটো অকমিন ধুনু বেটাক, এয়া পেণ্ট আৰু স্পৰ্টিং আছে, গতিকে আপোনালোকক মেলি নেদেখালেও হ'ব। এইখিনিয়ে আছিলে আজি আমাৰ গিফ্ট, আপোনালোকৰ চাই কেনেকুৱা লাগিলে সেয়া কমেণ্ট কৰি নিশ্চয় জনাব, আৰু ভাল লাগিলে কি কৰিব জানেই নহয়, লাইক কমেণ্ট শ্বেয়াৰ, আৰু যদি প্ৰথমবাৰ চেনেলটো ছাবস্ক্রাইব কৰিব। এইখিনি হৈ গ'ল গিফ্ট, আপোনালোকক দেখালোঁ, কিন্তু মোৰ জাপোতে মজা ওলাই যাব, এতিয়া অকণমান ওচৰলৈ আহি লৈছোঁ আপোনালোকক, আৰু এটা খুব ধুনীয়া বস্তু দেখাবলৈ ওচৰলৈ আহি লৈছোঁ। মোৰ মুখখন ওচৰৰ পৰা বহুত বেছি লাগিছে, বেয়া দেখিছে মানে, আৰু পূৰা ঘামি আছোঁ, ফেনখনো দি লোৱা নাই, ভিডিঅ'টো বেয়া লাগিব বুলি শুনিবলৈ, ভালকৈ মাতটো নুশুনিবৰ কাৰণে। আৰু এতিয়া আপোনালোকক দেখা মোৰ গহনা, এয়া চাওকচোন, বিহুৰ কাৰণে দেই, পিন্ধাই নাই, একদম নতুন হয়। আপোনালোকে মোৰ আগৰ মানে পুৰণা ভিউৱাৰ্ছসকলে ইনেও জানিব, ৰেগুলাৰ ভিউৱাৰ্ছসকলে, এইযোৰ কেতিয়াও পিন্ধা নাই, একদম নতুন হয়। এয়া জোনবিৰি, তাৰপিছতে এইযোৰ, এইযোৰ জুমকা ইয়াৰিংছ হয়, এইযোৰ বিহু বুলি এইযোৰ একো পিন্ধা নাই মানে এইখিনি। তাৰপিছতে এইটো চাওকচোন, জাপি হয়, এইটো ভাল লাগিছেনে, এইয়া বিহু বুলি লোৱা হৈছে এইবোৰ, মোৰ অকল মোৰ নহয়, বাইদেউ আছে ইয়াতে বাৰু, বাইদেউ আৰু মোৰ, মই এইবোৰত বৰ বেছি চখ নাই অসমীয়া গহনাত, তথাপিতো আপোনালোকক দেখাই দিছোঁ যি লৈছোঁ বিহু বুলি। এইটো বাৰু বাইদেউ আগতে পিন্ধিলে, কিন্তু লগতে আছিলে কাৰণে দেখাই দিছোঁ আপোনালোকক, এইটো বাইদেউ বাইদেউ ভাগৰ হয়, এয়া মই কিন্তু পিন্ধা নাই দেই।
আৰু এটো আপোনালোকক মই দেখাইছিলোঁ তথাপিতো আকৌ দেখাই দিছোঁ আৰু এইটো বিহু বুলি লৈছিলোঁ গলপাতা পিন্ধিলে খালি বেয়া লগা বেয়া নালাগে মই পিন্ধি পিন্ধিছোঁ বাৰু আপোনালোকে দেখিছিলে চাগে এয়া কেনেকুৱা লাগিছে আপোনালোকে এয়া কমেণ্ট কৰি জনাব তাৰপিছত এয়া এইটোৰ লগত এই জাপিটোৰ লগত এইটো ফুলি দেখিছেনে যোৰ ইয়াৰিংযোৰ হয় তাৰপিছত এই এই ইয়াৰিংছবোৰ বেলেগ বেলেগ গহনাৰ হয় মোৰ গহনা আছিলে এইযোৰ এইযোৰ মই আপোনালোকক দেখুওৱা নাই লকাৰত সোমাই আছে গতিকে এতিয়া নুলিয়াওঁ আৰু পুৰণা হে নাই নাই দেখুওৱা নতুনখিনিয়ে দেখাইছোঁ আপোনালোকক তাৰপিছত এয়াও ইয়াৰিংছটো দেখিছে নহয় এয়া এপাত এইবোৰ ইয়াৰিংছ বাইদেউ ভাগৰ দেই এয়া তাৰপিছতে মোৰ গলপাতাৰটোৰ লগৰ এয়া ইয়াৰিংছ দেখিছেনে ময়ূৰ চৰাই খুব ধুনীয়া হয় অকণমানি মোক বৰ ডাঙৰ ফুলি পিন্ধিলে বেয়া দেখে বহুত শকত নহয় যে মুখখন সেইকাৰণে আৰু এইযোৰ এযোৰ ফুলি বাইদেউ ভাগৰ একেলগে আছে যে সেইকাৰণে দেখাই দিছোঁ আৰু আপোনালোকক এয়া এয়া এইখিনিয়ে আছিলে আজি মোৰ গহনা আজি এইখিনিয়ে আছিলে আপোনালোকক দেখাবলগীয়া কেনেকুৱা লাগিলে চাই কমেণ্ট কৰিব আৰু তেতিয়াহ'লে নতুন এটা ব্লগৰ সৈতে আকৌ লগ পাম আজিৰ কাৰণে বাই বাই এভৰিওৱান।